1989 চনৰ আজিৰ এই দিনটোতে 14 অক্টোবৰ তাৰিখতে মৰিগাঁৱে নগাঁও জিলাৰ পৰা অবিভক্ত নগাঁও জিলাৰ পৰা মৰিগাঁৱে জিলা হিচাপে স্বীকৃতি লাভ কৰিছিল আৰু আজি মৰিগাঁও জিলা প্ৰশাসনৰ সহযোগত ৰাইজৰ সহযোগত মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত মৰিগাঁও বৰ্ণাঢ্য কাৰ্যসূচীৰে দুদিনীয়া কাৰ্যসূচীৰে মৰিগাঁও জিলা দিৱসটি এইবাৰ উদযাপন কৰা হৈছে আৰু আমি বৰ্তমান উপস্থিত আছোঁ মৰিগাঁও যি বহুমুখী বিদ্যালয় উচ্চতৰ বহুমুখী বিদ্যালয় খেলপথাৰত মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত ইয়াত অনুষ্ঠিত হোৱা মৰিগাঁও জিলা দিৱসৰ কাৰ্যসূচীত আমি বৰ্তমান উপস্থিত আছোঁ। সুন্দৰ এক পৰিৱেশ, অলপ আগতে সাংস্কৃতিক শোভাযাত্ৰা হৈ গৈছে। সাংস্কৃতিক শোভাযাত্ৰা হৈ যোৱাৰ পিছত আমি যি স্কুল খেলপথাৰ বাকৰি আছিল আমি তাত আমি উপস্থিত আছোঁ। বিভিন্ন দল সংগঠন, বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে লোকাৰণ্য হৈ পৰিছে মৰিগাঁও এই বহুমুখী বিদ্যালয় প্ৰাংগণ। আমি ইয়াতে স্থানীয় তিৱা জনজাতি এগৰাকী যুৱক আমাৰ মাজত উপস্থিত আছে, আমি তেখেতৰ পৰা আমি জানিবলৈ বিচাৰিম কি অনুভৱ হয়। আজি মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত যি আজি আমাৰ মৰিগাঁও স্বাধীনতা যি আপোনাৰ দিৱস আয়োজন হৈছিল, এইটো আমি খুবেই আনন্দিত। প্ৰথমবাৰ কাৰণে আপোনাৰ জাকত জিলিকাকৈ বাৰণীয়া জাতি জনগোষ্ঠী লৈ আজি যি অনুষ্ঠান কৰিলে তাৰ কাৰণে আমি জিলা প্ৰশাসনক ধন্যবাদ দিছোঁ আৰু নিজকে এজন মৰিগাঁও হিচাপে আমি গৌৰৱ অনুভৱ কৰিছোঁ। হয়, মৰিগাঁৱত যথেষ্টখিনি কলা সংস্কৃতি এক পৰিৱেশ মৰিগাঁৱত আছে, সেই সম্পৰ্কে আপোনালোকে কি ক'ব? আমাৰ মৰিগাঁওখনক লৈ আমি বিশ্ব দৰবাৰত আমি গোটেই অসমবাসীক আমি কি আপুনি কি আহ্বান জনাব, কি দেখুৱাব বিচাৰিব? হয়, আপোনাৰ মধ্য অসমত বিশেষকৈ আপোনাৰ সাংস্কৃতিকভাৱে যথেষ্ট চহকী, বিশেষকৈ তিৱা জনগোষ্ঠীয় যথেষ্ট নৃত্য গীত কলা সংস্কৃতি আছে, এইবোৰ আমি ইয়াত আজি পৰিৱেশন কৰিছোঁ। আৰু আমি তিৱা জনগোষ্ঠীয় সংগঠন হিচাপে তিৱা সুৰক্ষা সমিতি আজি আমি যি আজি সাংস্কৃতিক শোভাযাত্ৰাত আমি অংশগ্ৰহণ কৰিছোঁ তিৱা কৃষ্টি দলৰ লগত। আৰু ইয়াৰ পৰা আমি এটাই আহ্বান কৰিম যাতে আমাৰ যি পিছপৰা মৰিগাঁও জিলাত তাত আমাৰ যিবিলাক সংস্কৃতি এইবিলাক যাতে আগুৱাই নিয়ে জিলা প্ৰশাসনক আমি এইটোৱে আহ্বান কৰিম। হয়, নিশ্চয়কৈ মৰিগাঁও বুলি ক'লে মৰিগাঁৱত পৰিচয় খুবেই চিনাকি পৰিচয়, মৰিগাঁও যাদুনগৰী, মৰিগাঁও মৰিগাঁৱত আছে মৰিগাঁও মায়ং যাদুনগৰী, মৰিগাঁৱতেই অৱস্থিত পবিত্ৰ অভয়াৰণ্য মৰিগাঁৱতে অৱস্থিত আৰু জোনবিল মেলাকে আদি কৰি মৰিগাঁও যি গোঁসাইউলীয়া পৰ্ব হয় আমাৰ বহাগ মাহত গোঁসাইউলীয়া পৰ্ব, আহতগুৰিৰ মহযুঁজ, এই সকলোসমূহ কলা সংস্কৃতিৰ এক সুন্দৰ নিদৰ্শন। আজি সাংস্কৃতিক শোভাযাত্ৰাত যিসমূহ দল আছিল তেখেতসকলে দাঙি ধৰিছে আৰু আমি এই যি মৰিগাঁও বহুমুখী বিদ্যালয় খেলপথাৰ, এই খেলপথাৰত আমি বৰ্তমান উপস্থিত হৈ যি লোকে লোকাৰণ্য পৰিৱেশ আমি আৰু কিছু ইয়াত মহিলা দেখিবলৈ পোৱা গৈছে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম এই অনুষ্ঠান ভাগত তেখেতসকলৰ উপস্থিত হৈ কি অনুভৱ, এই অনুষ্ঠানটোত উপস্থিত হৈ বাইদেউ কি অনুভৱ হৈছে? খুব ভাল লাগিছে, আজি মৰিগাঁও জিলা দিৱসত আমি বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আজি যি আমি একত্ৰিত হৈ শোভাযাত্ৰাত অংশগ্ৰহণ কৰি আজি আৰু এই ফিল্ডত আমি উপস্থিত হৈছোঁ, সঁচাই ভাল লাগিছে। আৰু এনেকৈ যাতে আগন্তুক দিনতো আমি পালন কৰি যাব পাৰোঁ এই দিৱসটো আশা ৰাখিছোঁ। হয়, নিশ্চয়কৈ এয়া এগৰাকী বাইদেউৰ পৰা আমি জানিবলৈ বিচাৰিলোঁ মৰিগাঁও দিৱসত তেখেত উপস্থিত হৈ সুন্দৰ অনুভৱ প্ৰকাশ কৰিছে তেখেতে। আৰু পৰৱৰ্তী পৰ্যায়ত আমি মৰিগাঁও দিৱসৰ যি কাৰ্যসূচী, দুদিনীয়াকৈ কাৰ্যসূচী পতা হৈছে, 14 আৰু 15 তাৰিখ অহাকালিলৈও প্ৰগ্ৰাম আছে। আজি দিনজোৰা বিস্তৃত কাৰ্যসূচীৰে মৰিগাঁও দিৱসটি ইয়াত উদযাপন হ'ব। অহাকালিলৈ অসমৰ হিয়াৰ আমঠু জুবিন গাৰ্গৰ ৰাতি সাংস্কৃতিক অনুষ্ঠান জিলা প্ৰশাসনে অনুষ্ঠিত কৰিছে মৰিগাঁও যি আমাৰ ক্ষীৰোদ বৰুৱা ষ্টেডিয়াম আছিল তাত অহাকালিলৈ জুবিন গাৰ্গ সংগীতানুষ্ঠান আছে আৰু আমি যাবলৈ চেষ্টা কৰিম। আমি মোৰ কেমেৰা সতীৰ্থ হিমাংশু ডেকাক মই দেখাবলৈ অনুৰোধ কৰিছোঁ মৰিগাঁৱৰ এই মৰিগাঁও জিলা দিৱসৰ যি কাৰ্যসূচী বৰ্তমান মৰিগাঁৱৰ বহুমুখী বিদ্যালয় স্কুল খেলপথাৰত চলি আছে, লোকে লোকাৰণ্য এক পৰিৱেশ নিশ্চয়কৈ এই অনুষ্ঠানটোত আহি কেনেকুৱা অনুভৱ? সৰু ভাল লাগিছে, কাৰণ কিয় এনেকুৱা এটা অনুষ্ঠান দ্বিতীয়বাৰ প্ৰথমবাৰ মানে হোৱা নাই, এইটোৱে প্ৰথম অনুষ্ঠান হৈছে, গতিকে বহুত ভাল লাগিছে। কাৰণ জিলা দিৱস আমি ভাবিছোঁ অসমৰ ভিতৰত জিলা দিৱস প্ৰথম ইয়াতে পাতিছে মৰিগাঁও জিলাতে, গতিকে মানে ভাবিব নোৱাৰোঁ ইমান আনন্দ লাগিছে, ইমান ভাল লাগিছে, তাৰমানে খুব ভাল লাগিছে। নিশ্চয়কৈ সাধাৰণ জনতাই ইয়াত নিজৰ নিজৰ মত প্ৰকাশ কৰিছে যে খুবেই এক সৰ্বাংগ সুন্দৰ এক অনুষ্ঠান হৈছে আৰু পোনপ্ৰথমভাৱে হৈছে অসমতে, হয়তো চাগে জিলা দিৱস মৰিগাঁৱত মৰিগাঁও যি উপায়ুক্ত নৱনিযুক্ত উপায়ুক্ত দেৱাশীষ শৰ্মা ডাঙৰীয়াই এমাহৰ ভিতৰত তেখেতে ইয়াত জইন কৰি এমাহৰ ভিতৰতে এই অনুষ্ঠানটো সৰ্বাংগ সুন্দৰভাৱে ইয়াত অনুষ্ঠিত কৰিছে। আমি তেখেতলৈ আমি মৰিগাঁও অসম লাইভ 24 তৰফৰ পৰা আমি তেখেতলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আমি মৰিগাঁৱৰ যি মৰিগাঁও দিৱসৰ কাৰ্যসূচীৰ সবিস্তাৰ আমি প্ৰচাৰ কৰি যাম।